সর্বকালৰ সর্বশ্রেষ্ঠ মিছলিয়া মুখ্যমন্ত্রী সর্বানন্দ সোণোৱাল। তুমি হবা সর্বকালৰ সর্বশ্রেষ্ঠ মিছলিয়া, এই কথা নিশ্চিত, এই কথা নিশ্চিত। সর্বানন্দ সোণোৱাল হব অসমৰ ইতিহাসত সর্বকালৰ সর্বশ্রেষ্ঠ মিছলিয়া। কোনে অশান্ত কৰিছে অসম? মৰিগাঁৱত মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালৰ বিৰুদ্ধে গৰজি উঠিল আছুৰ সাধাৰণ সম্পাদক লুৰিণ জ্যোতি গগৈ। অশান্তি আনিছা তোমালোকে, অশান্তি আনিছা তোমালোকে। এই যে তোমালোকে সভায় সভায় কৈ ফুৰা যে তাৰ জৰিয়তে ক'ৰবাত শিলগুটি বৰষুণ হৈছে, মুখ্যমন্ত্ৰীৰ কিহত শিলগুটি বৰষুণ হৈছে, হবই। এয়া ৰাইজৰ জনতাৰ খং আৰু ক্ষোভৰ বহিঃপ্ৰকাশ। মুখ্যমন্ত্ৰীয়েতো বাৰে বাৰে কৈ থাকে, ক'বলৈ বন্ধ কৰিব কৈছো, এই কথা বারে বারে কই নাথাকিব। তোমালোকে সেই সকল শহীদৰ মাতৃৰ কানুন শুনা নাইতো? এক ঘণ্টাত গুলিয়াই পাঁচগৰাকী ফুল কমলী আহিক হত্যা কৰিছা আৰু বারে বারে কৈ থকা টায়াৰৰ জুইৰ অশান্তিৰ কথা কৈ থকা, লজ্জা নোপোৱা? তুমি মানুহ নহয়, তোমাৰ গাত মানৱীয়তা নাই। মুখ্যমন্ত্ৰী সর্বানন্দ সোণোৱাল, তুমি যদি মানুহ হোৱা, তোমাৰ গাত যদি তিল মানুহ মানৱীয়তা আছে, এক ঘণ্টাত পাঁচগৰাকী শিশু নিৰ্বোধীক হত্যা কৰাৰ পাছত টায়াৰৰ জুইৰ অশান্তিৰ কথা কবলে লজ্জা বোধ যদি তোমাৰ তিল মানুহ নাই, বন্ধ কৰা এইবোৰ কথা। বুকু সোধা কৰা মাতৃকীগৰাকীৰ হৃদয়ৰ স্পন্দন যদি তুমি শুনা নাই, তুমি যদি মানুহ হয়, তুমি যদি চৈতান নহয়, দম আছে যদি, সাহস আছে যদি, কোৱা তোমালোকে হত্যা কৰিলা, শ্বহীদ ঘোষণা কৰিছো, শ্বহীদ ঘোষণা কৰিছো। এই সকল ব্যক্তিক লজ্জাবোধ নাই, লাজবোধ নাই, বারে বারে কয় টায়াৰৰ বোলে ধোঁৱাইহে বেছি চাৰিওফালে বিশৃংখল সৃষ্টি কৰিছে। শেহতীয়াভাৱে জাগিৰোড আৰু জালুকবাৰীত মুখ্যমন্ত্ৰীয়ে উত্থাপন কৰা বহু প্ৰশ্নৰ উত্তৰ দিলে আছু নেতাজনে। এই প্ৰশ্নৰ নিশ্চিতভাৱে আন্দোলনকাৰীসকলে অসমৰ ৰাইজক উত্তৰ দিব লাগিব আৰু বহু কথা কৈছে, আজি উত্তৰ দিব লাগে ৰাইজ। জাগিৰোডৰ সভাত কোৱা, জালুকবাৰীত কোৱা সভাৰ প্ৰতিটো কথাৰ উত্তৰ আজি মই দিম, আৰু সেইকাৰণে আহিছো। প্ৰতিটো শব্দ বাক্যৰ উত্তৰ আছে। কৈছে বোলে আমি কি ভুল কৰিলো, মই কি ভুল কৰিলো, কি ভুল কৰিলে মুখ্যমন্ত্ৰীয়ে, এনে কি আমি ভুল কৰিলো, এনে কি অপৰাধ কৰিলো, মই বোলে কি ভুল কৰিলো, বাৰে বাৰে কৈছে। এটা ভুলৰ কথাই কৈছো, এটা বেছি কথা নকওঁ, এটা বাকীবোৰ ৰাইজে জনতাই ক'ব বা আমিও পিছত ক'ম, এটা ভুল খালি মনত ৰাখা। ছাত্ৰ সন্থাৰ সভাপতি আছিলা আঠ বছৰ, সেই আঠ বছৰৰ সময়ত নিজৰ কান্ধত এটা মোনা লৈ ফুৰিছিল, মোনাটোত আছিল শ্বহীদসকলৰ ৰক্তেৰে ৰঞ্জিত কৰা ইতিহাসৰ মাজেৰে নিগৰি অহা অসম চুক্তি নামৰ এখন দলিল, যিখনক কৈছিলা তোমাৰ কাৰণে আছিলে গীতা, কোৰাণ আৰু বাইবেল। আৰু যেতিয়া সেই মুখ্যমন্ত্ৰী নামৰ আসনখনৰ লালসাত যেতিয়া পৰিলা, ক্ষমতাত যেতিয়া অন্ধ হৈ গলা, তাৰ পাছত এই ক্ষমতাৰ খং আৰু লালসাত হঠাৎ গীতা, কোৰাণ, বাইবেলত থকা যিবোৰ বেদ বাক্য যিবোৰ আছে, সেইবোৰ হঠাৎ পাহৰি গলা। ৰাইজে কিয় এঘৰীয়া কৰিলে মুখ্যমন্ত্ৰীক? হঠাৎ আমি এনে কি কাম কৰিলো যাৰ কাৰণে আপোনালোকে আমাক এঘৰীয়া কৰাৰ প্ৰয়াস কৰিছে? আৰে ইতিমধ্যেতো ৰাইজৰ হৃদয় আৰু অন্তৰাত্মাত তেওঁ এঘৰীয়া হলেই, সামাজিকভাৱে তেওঁ এঘৰীয়া হলেই। এতিয়া সময় সমাগত ৰাজনৈতিকভাৱে নিশ্চিহ্ন কৰাৰ তেওঁলোকক, সেয়াই হ'ল ৰাইজৰ আগন্তুক দিনত ৰাইজৰ প্ৰতি আমাৰ আহ্বান। মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে ব্যক্তিগত আক্ৰোশ আছে নেকি আছু নেতৃত্বৰ? আপোনালোকে যদি ব্যক্তিগতভাৱে কিবা বেয়া পাই আছে, মোৰ কবলগীয়া নাই। আৰু এটা কথা ক'ব খোজে বোলে ব্যক্তিগত শত্ৰুতা আমি ছাত্ৰ সন্থাই কৰিছো। তোমাৰ দিনত যদি তুমি সভাপতি আছিলা ছাত্ৰ সন্থাৰ, তোমাৰ দিনত যদি ব্যক্তি পূজা ছাত্ৰ সন্থাত হৈছিল আমি নাজানো, এতিয়াতো তুমি ব্যক্তি পূজাই কৰি আছা। ব্যক্তি পূজা কাৰ পূজা কৰা? নৰেন্দ্ৰ মোদী আৰু অমিত শ্বাহ। এইখন গণতন্ত্ৰ, ইয়াত গণতন্ত্ৰত ৰাইজেই ৰজা,
আমি ছাত্র সন্থা এই ব্যক্তিগত শত্রুতা কথাটা আমি বিশ্বাস নকরো। আমার কারণে জনগণের কারণে যদি ক্ষতি হয়েছে সেইটাই জনগণের কণ্ঠক ছাত্র সন্থায় প্রতিনিধিত্ব করে, জনগণের কণ্ঠক ছাত্র সন্থায় নিগড়াই লৈ আহে। আর সেই কারণে ব্যক্তিগত কথা, ব্যক্তিগত শত্রুতার কথাটো কেতিয়াও আহিব নোৱাৰে। আর সেই কারণে আমি ছাত্র সন্থার পবিত্র মঞ্চ ত্যাগ করে যখন জাতিক শত্রুতা করেছে, জাতিক প্রতারণা করেছে, বিশ্বাসঘাতকতা করেছে, জাতির যখন আধুনিক বদন কাকু, আমি ছাত্র সন্থায় কেতিয়াও নিস্তার দিয়া নাই, ছাত্র সন্থায় নিস্তার নিদিয়ে আর নিদিও। শহীদ স্মারক হাজি বাহ বাহ নলবল মুখ্যমন্ত্রী খকিয়নি ছবছরীয়া গণ আন্দোলনত প্রাণ আহুতি দিয়া 560 বীর শহীদের পরিয়ালক আমি 5,00,000 এককালীন আর্থিক সাহায্য আগবঢ়াব। ভাল কাম করেছে, আমি তো বেয়া বলে কোয়া নাই, ভাল কাম করেছে। শহীদ স্মারক শহীদ উদ্যান বনার পিছন বাহ বাহ লাগে, ই কেনে হাস্যকর আর লজ্জাকর কথা, লজ্জাজনক কথা। যখন শহীদের ত্যাগর বিনিময় হওয়া চুক্তিকে তুমি হত্যা করিলা, শহীদ সকল পুনর্বার তুমি অপমিত্রর মুখলে ঠেলি দিলা। ইমানতে ক্ষান্ত না থাকি লুরিণজ্যোতি গগৈয়ে মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালক আসু মাতৃর কলঙ্কিত সন্তান আখ্যা দিয়ে। ছাত্র সন্থার মঞ্চত জন্মগ্রহণ করে তুমি কলঙ্কিত হয়েছা, আর সেই কারণে ছাত্র সন্থার কথা তুমি মারে বারে আনি নাজরি আনিবা। ছাত্র সন্থার অন্তরাত্মায় যথেষ্ট কষ্ট পায় কলঙ্কিত যেতিয়া সন্তানে বারে বারে ছাত্র সন্থার কথা কয়, মাতৃ অতি কষ্ট পায়। গতিকে নকবর কারণে আমি কাতর আহ্বান জানাইছো। ব্যুরো রিপোর্ট DY 365।